probability distributionৰ পৰা আহা এটা numerical problem লৈছো ইয়াতে questionত কৈছে the probability that the student of a night college will be a graduate is 0.4 মানে এখন নাইট কলেজৰ ষ্টুডেন্ট গ্ৰেজুৱেট হোৱাৰ চান্স কিমান 40%। আমাক কৈছে find the probability that one student out of 5 will be a graduate অৰ্থাৎ কলেজখনত যিমান ষ্টুডেন্টস আছে সেই ষ্টুডেন্টস সকলৰ মাজৰ পৰা 5জন ষ্টুডেন্ট সিলেক্ট কৰা হল আৰু সেই 5জনৰ ভিতৰত এজন ষ্টুডেন্ট গ্ৰেজুৱেট হোৱা probability বা চান্স কিমান আমাক সুধিছে ইয়াতে আমি কেইজন ষ্টুডেন্ট সিলেক্ট কৰিছো 5জন অৰ্থাৎ number of trials is equal to 5 now n বা number of trials যেতিয়া 20 কৈ কম হয় তেতিয়া আমি ইউজ কৰো binomial distribution binomial distribution ইউজ কৰাৰ আৰু এটা কন্ডিশন কি যে probability of success is not too small মানে probability of success কম হ'ব নালাগিব ইয়াতে আমাক 5জন ষ্টুডেন্টৰ ভিতৰত এজন ষ্টুডেন্ট কি লাগে গ্ৰেজুৱেট লাগে সো গ্ৰেজুৱেট মানে আমি সাকসেস বুলি ধৰিম সো probability of success তাক আমি ডিনোট কৰো স্মল লেটাৰ p ৰে সো probability of success is equal to 0.4 বা 40% সো 0.4 ক এনেকৈ লিখি দিব পাৰি যে 40% নাও যদি n বা নাম্বাৰ অফ ট্ৰায়ালছৰ ভ্যালু 20 বা তাতকৈ বেছি হয় আৰু probability of success যদি 5% বা তাতকৈ কম হয় তেতিয়া আমি পয়সন ডিস্ট্ৰিবিউশন এপ্লাই কৰো কিন্তু এইটো প্ৰবলেম সলভ কৰোতে আমি binomial distribution ফলো কৰিব লাগিব কাৰণ n is small and probability of success is not too small binomial distributionৰ বাবে probability distribution function বা probability mass function to কি যে p of x is equal to ncx into p to the power x into q to the power n minus x ইয়াতে আমাক কেইজন গ্ৰেজুৱেট ষ্টুডেন্ট লাগে ইয়াতে অনলি এজন গ্ৰেজুৱেট ষ্টুডেন্ট লাগে সো x ৰ ঠাইত আমি লিখিব লাগিব 1 ncx n মানে নাম্বাৰ অফ ট্ৰায়ালস ইয়াতে কিমান আছে 5 c x ৰ ঠাইত 1 into p স্মল p আমি কিমান পাইছো 0.4 সো 0.4 পাৱাৰত কিমান x ইয়াতে পাৱাৰত হ'ব 1 into q to the power n minus x ইয়াতে q মানে কি যে probability of failure q is equal to 1 minus p এনেদৰে উলিয়াই so 1 minus p মানে কিমান 0.4 equals 0.6 so q ৰ ভ্যালু 0.6 পাৱাৰত n minus x 5 minus 1 ইয়াতে প্ৰবলেমটোৰ সলিউশনৰ আৰম্ভণিত এনেদৰে লিখি ললে হল যে হিয়াৰ n equals 5 p equals 0.4 আৰু q equals 1 minus 0.4 that is 0.6 এতিয়া এইখিনি সিম্পলিফাই কৰিম 5c1 ইয়াৰ ভ্যালু হ'ব 5 into 0.4 power 1 0.4 then into 0.6 to the power 4 এইখিনিৰ ভ্যালু হ'ব 5 into 0.4 কিমান 2 into 0.6 power 4 so 0.6 আমি 4 বাৰ মাল্টিপ্লাই কৰিব লাগিব 6 6 গুণ 37 so 0.36 আকৌ into 6 কিমান হ'ব 216.216 1 2 3 টা আৰু এটা 0.6 200 into 6 কিমান 1200 আৰু 16 into 6 96 so ইয়াতে হ'ব 1296 আগত পইণ্ট so এইখিনিৰ ভ্যালু হ'ব 0.1296 2 into 0.1296 যে 2 into 1200 2400 96 into 2
192, 2592. So 0.2592. এইটো হৈছে আমাৰ required probability. অৰ্থাৎ আমি এনেদৰে ক'ব পাৰো যে কলেজখনৰ যিকোনো 5 জন ষ্টুডেন্ট সিলেক্ট কৰিলো আৰু সেই 5 জন ষ্টুডেন্টৰ এজন ষ্টুডেন্ট গ্ৰেজুৱেট হোৱা চান্স বা probability হৈছে 25.92%. Thank you.